পুত্ৰ বিয়োগ হোৱা এগৰাকী মাতৃৰ অনুভৱক লৈ ৰচিত পোনাকণ। কবি অলকা ডেকা শইকীয়া, আবৃত্তি চুম্পী ভূঞা। মা ও মা, কেনেদৰে আছো তুমি অনুপস্থিতি। হৃদয়ে হিয়াদ কৰি কান্দে, তোমাৰ প্ৰতিচ্ছবিয়ে মোক হৃদয় ভেদি বুৱাই দিয়ে ধাৰাসাৰ অশ্ৰু। বুকুখনে যে তোমাৰ অনুপস্থিতি সহ্য কৰিব নোৱাৰে। কাক দেখুৱাম হৃদয় ফালি, এই দুৰ্ভগীয়া মাতৃৰ হৃদয়ে কিমান কান্দে। মোৰ পোনাকণ, তুমি আকৌ আহি মোৰ হিয়া জোৰাবাহিনে? মই আজি দিশহাৰা হৈছো, জীৱন চাকি গুচিও যেন নুমাও মাথো তোমাৰ অপেক্ষাত। প্ৰতিটো নিশাই মোক আচল ভৰাই দি যায় বিষাদৰ চকু পানী। বিষাদ ভৰা ক্ষণবোৰ গণি গণি মই যে ভাগৰি পৰিছো। মোৰ পোনাকন্তিও কিয় মোক এৰি তুমি গুচি গলা অজান দেশলৈ? তুমি আকৌ এবাৰ আহা মোৰ উকা মাতৃ হৃদয়খন স্নেহেৰে জীপাল কৰি দিবলৈ। মানুহে কয় মই হেনো পাগলী, সিহঁতে নাজানে পুত্ৰশোকৰ বেদনা কি। হৃদয়হীনা ব্যক্তিয়ে নাজানে দুখ সুখ বিৰহ বেদনা কি। জানে মাথো দিশহাৰা মাতৃক তিৰস্কাৰ কৰিবলৈ। সেই তিৰস্কাৰকো নেওচি তোমাক কাতৰে মাতিছো। পোনাকণ, তুমি আকৌ আহা আহি এবাৰ মোক মা বুলি মাতা। মোক মা বুলি মাতা।